নমস্কাৰ মই পৰিস্মিতা আজি আপোনালোকৰ লগত এটা বহুত বেছি ইন্টাৰেষ্টিং টপিক লৈ আহিছো হেয়া হৈছে স্বৰ বিজ্ঞান বহুতে হয়তো স্বৰ বিজ্ঞানৰ নাম শুনিছে আৰু বহুতৰ বাবে এটো এটা নতুন বিষয় মই আপোনালোকক আজি স্বৰ বিজ্ঞান কি হয় আৰু এয়া আমাৰ লাইফত যদি এপ্লাই কৰা যায় তাৰ জৰিয়তে আমি সকলো ধৰণৰ ইচ্ছা আশা আকাংক্ষা পূৰ্ণ কৰিব পাৰো হেয়া আপোনালোকৰ জবে হওক বিজনেছে হওক বিবাহ শিক্ষা কম্পিটিটিভ এক্সামত ভাল ৰিজাল্ট কৰা আদি সকলো আপোনাৰ যি ইচ্ছা লগতে স্বাস্থ্য যাতে আপোনালোক সুস্বাস্থ্যৰ অধিকাৰী হওক এই সকলো আপুনি স্বৰ বিজ্ঞানৰ জৰিয়তে নিজৰ লাইফত পাব পাৰিব আৰু এয়া 100% সাকসেসফুল হয় এতিয়া আপোনালোকে ভাবিছে স্বৰ বিজ্ঞান কি হয় কেনেকৈ কৰিব লাগিব এপ্লাই আৰু এয়া কেনেকৈ আমাৰ ইয়াতে আহিলে এয়া নতুন বিষয় নে এয়া আসলতে মই আপোনালোকক স্টেপ বাই স্টেপ গুটেখিনি বুজাই দি আছো স্বৰ বিজ্ঞান আমাৰ শাস্ত্ৰত যুগ যুগ আগৰ পৰা ইয়াৰ উল্লেখ আছে স্বৰ বিজ্ঞান সম্পৰ্কে এটা ধুনীয়া ষ্টৰী আছে মই আপোনালোকক কৈ দিছো ইন শৰ্টত যেতিয়া মা পাৰ্বতীয়ে দেৱাদিদেৱ মহাদেৱক খুদিছিলে যে মানৱ কল্যাণৰ কাৰণে আপুনি কিবা এটা কৰা উচিত তেওঁলোকৰ যাতে কল্যাণ হয় কিবা এটা উপায় দিয়ক তেতিয়া দেৱাদিদেৱ মহাদেৱে কৈছিলে যে মই মানৱ কল্যাণৰ কাৰণে স্বৰ বিজ্ঞানৰ সৃষ্টি কৰিছো যাৰ জৰিয়তে তেওঁলোকৰ লাইফত সকলো ইচ্ছা আশা আকাংক্ষা পূৰ্ণ কৰিবলৈ সক্ষম হ'ব আৰু এয়া আমাৰ শাস্ত্ৰ শিৱ সৰ্বোদয়ত এই বিষয়ে উল্লেখ আছে এতিয়া আপোনালোকে উৎপত্তিটো গম পালে যে স্বৰ বিজ্ঞান কৰ পৰা আহিছে এতিয়া হল স্বৰ বিজ্ঞান কি হয় স্বৰ বিজ্ঞান হৈছে উশাহ নিশাহৰ বিজ্ঞান যেটো আমি উশাহ লওঁ আৰু উশাহ এৰি দিওঁ সেই তাৰেই হৈছে স্বৰ বিজ্ঞান এতিয়া স্বৰ বিজ্ঞান কি হয় আমাৰ শৰীৰত ৭২,০০০ নাড়ী আছে গোটেই শৰীৰটোত এই ৭২,০০০ নাড়ীৰ ২৪টা প্ৰধান নাড়ী আছে তাৰে অতিশয় প্ৰধান 10টা আছে আৰু তাতকৈ অতি প্ৰধান নাড়ী 3টা আছে আজি স্বৰ বিজ্ঞানত এই অতিশয় প্ৰধান নাড়ী 3টাৰ বিষয়ে আমি আলোচনা কৰিম আৰু এয়া কেনেকৈ আমাৰ লাইফত এপ্লাই কৰি আমাৰ লাইফটো বহুত বেছি ধুনীয়া কৰিব পাৰো সাকসেসফুল কৰিব পাৰো এই বিষয়ে আলোচনা কৰিম স্বৰ বিজ্ঞান প্ৰথমটো হৈছে সূৰ্য নাড়ী যেটো ৰাইট নষ্ট্ৰিল ইয়াক পিংলা বুলিও কোৱা হয় বা সূৰ্য নাড়ী পিংলা ৰাইট নষ্ট্ৰিলছ আৰু লেফটটো হৈছে চন্দ্ৰ নাড়ী বা ইৰা নাড়ী যাক কোৱা হয় আৰু মাজৰটো হৈছে সুষুম্না এতিয়া আপুনি ভাবিছে চাগে আমি কেনেকৈ গম পাম কোনটো কি হয় এতিয়া কৈ আছো যেতিয়া আমি চাব লাগিব যেটো উশাহ আমি অলপ জোৰে লৈ যেতিয়া এৰি দিলে আমি গম পাম যেটো ফালে বায়ুৰ বেগ বেছি উশাহ এৰোতে বায়ুৰ বেগ যিফালে বেছি হৈছে হেতু সাইড আপোনাৰ এক্টিভ হৈ আছে যদি আপোনাৰ বাওঁফালে বেছি আহিছে তেতিয়া গম পাব আপোনাৰ চন্দ্ৰ নাড়ী এক্টিভ আৰু যদি সোঁফাল বেছি আহিছে তেতিয়া গম পাব আপোনাৰ সূৰ্য নাড়ী এক্টিভ হৈ আছে মই ইয়াতে সূৰ্য আৰু চন্দ্ৰ বুলি কম যাতে আপোনালোকৰ কনফিউজন নহয় এতিয়া মই ইয়াতে এনেকৈ উশাহ লওঁতে গম পাইছো যেতিয়া 75% বেছি বতাহ এটা সাইডে আহিব তেতিয়া আপোনালোকৰ সেই নাড়ীটো সেই সময়ত এক্টিভ হৈ থাকে এটা নাড়ী এক্টিভ হৈ থাকে 1 ঘণ্টাৰ পৰা 1 ঘণ্টা 15 মিনিট মান আৰু তাৰ পিছত আমাৰ আনটো নাড়ী এক্টিভ হয় যেতিয়া সূৰ্যৰ পৰা চন্দ্ৰ নাড়ীলৈ যাব 1 ঘণ্টা 15 মিনিট পিছত 2-3 মিনিটৰ সময়ত যেতিয়া ট্ৰান্সফৰমেশনৰ সময়খিনি 2-3 মিনিট আমাৰ সুষুম্না চলি থাকে সুষুম্না মাত্ৰ 2-3 মিনিট চলে আৰু তাৰ পিছত আকৌ চন্দ্ৰ নাড়ী 1 ঘণ্টা 15 মিনিট মান চলাৰ পিছত আমাৰ আকৌ যেতিয়া সূৰ্য নাড়ীলৈ আহিব তেতিয়া 2-3 মিনিটৰ কাৰণে আকৌ আমাৰ সুষুম্না চলিব এতিয়া আপোনালোকে বুজি পাইছে কোনটো মানে সময় ডিউৰেশনটো মই কৈ দিলো এতিয়া আমি যেতিয়া এনেকৈ লৈ চালো গম পালো আমাৰ কোনটো এক্টিভ হৈ আছে আমি সেইমতে কাম কৰিব লাগে
এতিয়া সূৰ্যনাৰী যেতিয়া এক্টিভ হৈ থাকে আমি কি কাম কৰিব লাগিব সূৰ্যনাৰী এক্টিভ হৈ থাকিলে আমাৰ যত আমাৰ শাৰীৰিক বলৰ প্ৰয়োজন যত আমি বল দি কাম এটা কৰিব লাগে হেয়া আপুনি জিম স্পৰ্টছ ডান্স কৰা বা কিবা বস্তু ডাঙা আদি কাম আমি সূৰ্যনাৰী এক্টিভ থকা সময়ত কৰিব লাগে সূৰ্যনাৰী কাৰণ আমাৰ গৰম হয় আমাৰ দেহা গৰম কৰি ৰাখে লগতে সূৰ্যনাৰীত আমি গোটা বস্তু খালে আমাৰ ডাইজেশন ভাল হয় যিসকলৰ ডাইজেশন বেয়া তেওঁলোকে সূৰ্যনাৰী এক্টিভ হৈ থকা সময়ত গোটা বস্তু খাব লাগে তেতিয়া হজম ভাল হয় আৰু যিসকলৰ কনষ্টিপেশন আছে তেওঁলোকে যেতিয়া কুমুদত বহিব যাব তেতিয়া লেফ্ট নষ্ট্ৰিলছটো বন্ধ কৰি আমি ৰাইট নষ্ট্ৰিলছ যেটো আমাৰ সূৰ্যনাৰী কুমুদ সিটত বহাৰ সময়ত এইটো দি উখা এৰা আৰু উখা লোৱা আৰু উখা এৰা দুইটা কামে সূৰ্যনাৰী দি কৰিব লাগে তেতিয়া আমাৰ যিকোনো 10-20 বছৰ পুৰণি কনষ্টিপেশনো ভাল হৈ যায় খালি এইটো দি ধৰি পিনে এইটো দি উখা ল'ব উখাই দিব কুমুদ সিটত বহাৰ পিছত যেতিয়ালৈ আপোনাৰ মল ত্যাগ নহয় নাইবা আপোনালোকে যদি কবাক অৰ্ডাৰ দিব খুজিছে তেতিয়া সূৰ্যনাৰী এক্টিভ হৈ থকা সময়ত যদি অৰ্ডাৰ দিয়ে আপোনাৰ জুনিয়ৰক তেতিয়াহলে হেয়াও সাকসেসফুল হয় ইয়াৰ উপৰি গভৰ্ণমেণ্টলৈ যদি লেটাৰ লিখিছে তেতিয়া সূৰ্যনাৰী এক্টিভ হৈ থকা সময়ত কৰিব তেতিয়া সাকসেসফুল হ'ব যেটো ধাৰ লোৱা দিয়া হেতু সূৰ্যনাৰী এক্টিভ থকা সময়ত কৰিব আশা কৰিলো এইখিনিলে আপোনালোকে বুজি পাইছে চন্দ্ৰনাৰী এক্টিভ হৈ থকা সময়ত আমি ইমোশনাল কাম কৰিব লাগে হেয়া মাঙ্গলিক কাৰ্যই হওক ফ্ৰেণ্ডশিপ গৃহ নিৰ্মাণ গৃহ প্ৰৱেশ বিবাহ আদি এগ্ৰিমেণ্টত সাইন কৰা নতুন ব্যৱসায়ৰ প্লেনিং কৰা আদি সকলো কাম আমি চন্দ্ৰনাৰী এক্টিভ থকা সময়ত কৰিব লাগে ষ্টুডেণ্টে যদি পঢ়া শুনা কৰে চন্দ্ৰনাৰী এক্টিভ হোৱাত পঢ়িব যদি ষ্টাৰ্ট কৰে তেতিয়া হলে তেওঁলোকৰ কনসেন্ট্ৰেশন ভালে আৰু কম সময়তে বেছি বস্তু মনত থাকি ভাল ফল দেখুৱাব পাৰে ইয়াৰ উপৰি যদি আপুনি ফৰেন টুৰত গৈছে তেতিয়া চন্দ্ৰনাৰী এক্টিভ থকা সময়ত আপুনি ঘৰৰ পৰা ওলালে তেতিয়া আপোনাৰ যাত্ৰা শুভ হয় কাৰণ কেতিয়াবা দেখা যায় ফৰেন টুৰত যোৱা যায় তাৰপিছত তাতে ক্লাইমেট চেঞ্জৰ ফলত বেমাৰ হয় ভালকে এনজয় কৰিব নোৱাৰে সেইকাৰণে এইবিলাক বস্তু আপুনি যদি মন দিয়ে তেতিয়াহলে আপোনাৰ লাইফত সকলো ধৰণৰ সুখ লাভ কৰিব আৰু সাকসেসফুল হ'ব মূত্ৰ ত্যাগ কৰাৰ সময়ত পেশাব কৰাৰ সময়ত আপুনি ৰাইট নষ্ট্ৰিলছটো বন্ধ কৰিব আৰু লেফ্ট দি উখা ল'ব উখাই দিব তেতিয়া আপুনি যেতিয়া যেখিনি সময় পেশাব কৰি থাকে তেতিয়ালে এটো সিস্টেম কৰিলে আপোনাৰ কিডনিৰ বেমাৰ লাইফত কেতিয়াও নহয় গছ পুতিলে আলংকাৰ পিন্ধালে চন্দ্ৰনাৰী এক্টিভ থকা সময়ত আলংকাৰ পিন্ধিলেও ভাল শপত গ্ৰহণ চন্দ্ৰনাৰী এক্টিভ থকা সময়ত শপত ল'লে খুব ভাল হয় আশা কৰিলো এইখিনিলৈ বুজিলে এতিয়া সুষুম্না যেতিয়া চলি থাকে 2-3 মিনিটৰ কাৰণে এইখিনি সময়ত একো সাংসাৰিক কাম নকৰিব যি কাম কৰে হেয়াই বেয়া গতিকে সুষুম্না হৈছে যেতিয়া দুইটা নষ্ট্ৰিলছে দি ৰাইট আৰু লেফ্ট দুইটাই দি সমানে বতাহটো এৰি যায় তেতিয়া আমাৰ সুষুম্না চলি থাকে আৰু সুষুম্না চলি থকা সময়ত 2-3 মিনিটৰ কাৰণে একো কাম কৰিব নালাগে সেইখিনি সময়ত আপুনি মেডিটেশন কৰিব পাৰে আপোনালোকে চাগে শুনিছে আপোনাৰ ককা আইতাৰ মুখত যে হাসি মাৰিলে যাব নিদিয়ে অলপ সময় বহি পিনে যোৱা নাইবা পানী এগিলাস খাই পানী অলপ খাই যোৱা হয়নে কিয়ৰ কাৰণে কয় কাৰণ তেতিয়া হাসি মাৰাৰ লগে লগে আমাৰ সুষুম্না এক্টিভ হয় আৰু সুষুম্না 2-3 মিনিট থাকে যেতিয়া অলপ পানী খাই বহি মেলি যায় তেতিয়া আপোনাৰ সুষুম্নাটো গুচি যাব চন্দ্ৰ বা সূৰ্যনাৰী কোনবা এটা এক্টিভ হৈ যাব আৰু তেতিয়া আপুনি যাত্ৰা আৰম্ভ কৰিব পাৰে সেই কাৰণে কৈছিলে এতিয়া এইখিনিলৈ আপোনালোকে এতিয়া ভাবিছে চাগে যদি মোৰ যিটো কাম কৰিব লৈছো হেতু কামৰ সময়ত যদি আমাৰ সূৰ্যনাৰী এক্টিভ থাকে চন্দ্ৰনাৰী এক্টিভ থাকিব লাগে তেতিয়া কি কৰিব তাৰো উপায় আছে কাৰণ বহুত কেইটা টেকনিক আছে মই আজি দুটা টেকনিকে কৈ দিম সহজ যাতে আপোনালোকৰ বুজাত সহজ হয় যদি আপুনি সুফল
এক্টিভ কৰিব খুজিছে মানে সূৰ্য নাৰী এক্টিভ কৰিব পাইছে তেতিয়া বাওঁফালে কাটি হয় 3 মিনিট শুই দিব এনেকৈ বিছনাত শুই দিব 3 মিনিট ভালকৈ বিছনাখনত শুই দিব 3 মিনিট তেতিয়া 3 মিনিট পিছত আপোনাৰ সূৰ্য নাৰী এক্টিভ হৈ যাব আৰু যদি আপুনি বিচাৰিছে যে নাই মোক এতিয়া চন্দ্ৰ নাৰী এক্টিভ লাগে তেতিয়া আপুনি সোঁফালে ঘূৰি পিনে ইফালে ঘূৰি পিনে শুই দিব তেতিয়া আপোনাৰ চন্দ্ৰ নাৰী এক্টিভ হৈ যাব মানে উল্টাটো যিটো নাৰী বিচাৰিছে তাৰ অপজিট ফালে ঘূৰিব সোঁফালে বিচাৰিলে বাওঁফালে আৰু বাওঁফালে বিচাৰিলে সোঁফালে শুই দিব তেতিয়া আপোনাৰ সেই নাৰীটো এক্টিভ হৈ যাব আৰু এটা উপায় আছে যে আপুনি যিকোনো কাপোৰ এনেকৈ এটা সৰু কাপোৰৰ এটা টুপলা কৰি ল'ব আৰু ধৰি লওক আপুনি ৰাইটটো এক্টিভ কৰিব বিচাৰিছে মানে সূৰ্য নাৰী তেতিয়াহ'লে লেফ্টৰ ফালে লেফ্টৰ আৰ্মপিটত এইটো সোমাই পিনে এই ধৰণে অলপ দেৰি 2 মিনিট থৈ দিব তেতিয়া আপোনাৰ সূৰ্য নাৰী এক্টিভ হৈ যাব 1-2 মিনিট থোৱাৰ পিছতে আপোনাৰ এইটো ঠাইত এক্টিভ হৈ যাব দেখিলে মোৰ এইটো নাৰী এতিয়া এক্টিভ হৈ গৈছে কাৰণ মই এইটো সাইডে থৈছো আৰু যদি আপোনাৰ চন্দ্ৰ নাৰী এক্টিভ কৰিব মন তেতিয়া এইটো সাইডে অলপ সময় থৈ দিব তেতিয়া এইটো সাইড এক্টিভ হৈ যাব আজিলৈ আপোনালোকক এইখিনি কথাই বুজালো আপোনালোকে এইখিনি নিজৰ লাইফত এপ্লাই কৰি চাব পাৰে কোনটো এক্টিভ হয় কোনটো নহয় বা যাৰ যি অসুখ আছে সেইমতে নিজৰ লাইফত এইটো এপ্লাই কৰি চাব কাম দিছে নে নাই মোক জনাব আজিলৈ আহোঁ কাৰণ একেদিনাই গোটেইখিনি ক'লে আপোনালোকে কনফিউজড হ'ব ইয়াৰ পিছত আমি তত্ত্বৰ বিষয়ে জানিব লাগিব তত্ত্বটো জানিলে আমাৰ নাৰীটোৰ বিষয়ে যেতিয়া আমি দুইটা বস্তু বুজিম তেতিয়া আমাৰ আৰু ইজি হৈ যাব তেতিয়াহ'লে নেক্সট ভিডিঅ'ত আমি তত্ত্বৰ বিষয়ে আলোচনা কৰিম আজিলৈ আহোঁ